মাত্র জাস্ট রেডি হলো আজি এটা নতুন ডে হয় তো দেখাই থাকি ঠিক আছে সাইড আর এ আমার রিজু আহিলে লবলে ও বেলে এক ফটো সেশন কৰি আছে বাইদে ঠিক আছে তেনে হলে আমি যাও আর দেখাম আজি দিনটো কি কি কৰো ভাবিলো গৈ থাকোতে বস্তুটো দেখাম কি কিনিম কত যাম কিন্তু অলপ বেঙ্গালোর দেখাইলো আর এই সাইডে আছে গল্ফ কোর্সটো যোন বেঙ্গালোর হয় চিনি পায় বহুত ধুনীয়া জায়গা হয় এইখিনিতে এইটো সাইডে আছে আপনার মিউজিয়াম টু প্লেনেটেরিয়াম আর এইফালে আছে ইন্দিরা গান্ধী ন্যাশনাল পার্ক যত আপনাদের ইভিনিং বহুত ধুনীয়া ওয়াটার শো চাব পড়ে তো আপনাদের যদি আহে বেঙ্গালোর ডু নট মিস দিস আর সব এটা ইমান ধুনীয়া রাস্তা বেঙ্গালোর ওয়েদার একদম ধরব নয় এটাই রোদ এটাই বরফুণ সো হেনেকে সবে আর প্রিপেয়ার হয়ে যায় আর কিছু আপনাদের দেখা পাব সোয়েটার জ্যাকেট পিনা ভাইয়া দো দেন কিতনা করকে হ্যাঁ ঠিক আছে দো দে দিজিয়ে মানে খুঁটিছিল দুটা হি লাগিছে দুটা এটাতে দিছে মোর সাইজটো চাই বলে একদম একদম ইয়ামি খাই বহুত মজা লাগে ইয়াৰ নাৰিকল পানী ইয়াৰ বুলি নহয় আৰু সবৰে ভালে টেষ্টি লাগে চাইজ কিটো যে একদম প্ৰকাণ্ড চক না মানে মোৰ চাইজ চাই দি দিছে সি ঠিক আছে খাই দম ময়ো আজি ফার্স্ট টাইম দেখিছো কি হয় কিবা মিউজিয়াম নেকি ন এদিন আহিব লাগিব ধুনীয়া লাগিছে ন বাহিৰৰ পৰা অকণমান এইটো দেখিলে অকণমান মানে সেই গোৱা টাইপ নিচিনা ফিলিংটো আহে অলপ অলপ কিছুমান তাৰ মানে কালাৰবোৰ এনেকুৱা ন হ'ল হ'ল আমাৰ ট্ৰাফিক ষ্টাৰ্ট হ'ল কেতিয়া যে গৈ পাম আৰু টাইম দেখাইছে 23 মিনিটছ এতিয়া হ'ল কি আমিতো তেতিয়াৰ পৰা ঘূৰিয়ে আছোঁ অকণমান ৰাস্তাটো উল্টা পুল্টা হৈ গ'ল 5 মিনিট ষ্টিল আৰু দেখাই আছে আৰু দুইজনী ইমানেই জোৰছে ৱাশ্ৰুম যাব লাগিছে মানে এতিয়া এনেকুৱা লাগিছে গাড়ীখন ৰাস্তাতে এইফালে ধৰিব লাগিব নমাই দিম ইয়াতে মইতো নামি গুচি যাম তই গাড়ীতে কৰি দিব লাগিব বহুত ট্ৰেফিক বহুত ট্ৰেফিক আজি ছেটাৰডে বুলি চব মানুহ ওলাই আহিছে মাৰিলেতো ৰখিলিব নি ওলাই ডাইৰেক্ট আৰু সুধিব ইয়াৰ পেলাই দিব ষ্টিল গৈয়ে আছোঁ পোৱাই নাই কি যে হ'ব আৰু অকণমানটো উৰাই দে গাড়ীটো যাম মানে আজি কিবা মনত আনিব আমি আমাৰ প্লেন আছিলে কি আমি 3:30 মানত ঘৰ পাই যাম কিন্তু 12:30 হ'লেই যিহেতু ইমান ট্ৰাফিক উপায় নাই আৰু কিন্তু আজি আমি বহুত বস্তু বজাৰ কৰিম আৰু ক'ত ক'ত যাম সেইটো দেখামে আৰু সেনেকৈ আমি একো ব্ৰেণ্ডেড বুলি নহয় কিন্তু এনেকুৱা এটা জেগাত যাম য'ত ছোৱালীবিলাকৰ এনেই বহুত ভাল লাগে তো চাই থাকক অঁ ফেক্টৰী আউটলেট হয় ঠিক আছে তো চাই থাকক আমি যেতিয়া পাম তেতিয়া দেখাম আৰু চবচোন মোক একদম বডি বিল্ডাৰ টাইপ লাগিছে ন ইমান শকত হৈছোঁ তাই একচুৱেলি অকণমান মানে ঢাক খাই গ'ল দেই তাই এই স্ক্ৰীণটোৰ কাৰণে এতিয়া তাইৰে একেই পুৰা কম্পিটিশ্যন দিছোঁ মই সবৰ ফেভৰেট মোৰ ফেভৰেট তাইও শুনে আৰু আমাৰ ঘৰতো বাজি থাকে ভোকো লাগিছে সেইটো এটা চাওকচোন পুৰ পোৱালি এটা ওপৰত এনেকৈ ঘূৰি আছে দেখা পাইছেনে ইমান ধুনীয়া দেখিছা তই
বেছি ব্লগ কৰিব নোৱাৰিলোঁ কাৰণ বিজি হৈ গ'লো শ্বপিং কৰোঁতে, কিন্তু দেখাম লাষ্টত কি কিনিলোঁ। ফাইনেলি ঘৰ আহি পালোঁ। তাৰপিছত কি হ'ল, চেঞ্জ কৰি থাকোঁতে ভাবিলোঁ কি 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 আনোতো সেইটো দেখাই লওঁ। মেইন ৰিজনটো আমি সেইটো কাৰণে কৰিছিলোঁ আপোনালোকৰ কাৰণে, আৰু বাকী সেই জেগাটোৰ কথা পিছত ক'ম। ফাৰ্ষ্টত অকলক আমি বস্তুখিনি চাই লওঁ। এতিয়া যিহেতু কৈছিলোঁ ফেক্টৰী আউটলেট গৈছিলোঁ, ইমান সোপা কাপোৰ আনিছোঁ দেই, এটালৈকে দেখাব কেৱল। তো ফাৰ্ষ্ট অকণমান য়োগা যিহেতু মই কৰোঁ, তাৰ কাৰণে আৰু অকণমান চামলাইজো হয়। যোনটো মোৰ লগত বহুত মানে মিলে আৰু, আৰু এইটো লৈছে আপোনাৰ 70 rupees। তাৰপিছত নেক্সট আৰু চেম সেনেকুৱা এটা লৈছোঁ, এইটো আপোনাৰ লৈছে 99 rupees। সস্তা আৰু, বহুতেই সস্তা আৰু ভাল হয় বস্তুবোৰ। তাৰপিছত এইটো মই আপোনাৰ জেক এণ্ড জোনছৰ পৰা লৈছোঁ, এটা ধুনীয়া এটা টপ যিটো চামাৰ্ছৰ কাৰণে বিৰাটেই ভাল। মই ভাল পাওঁ এনেকুৱা, বহুত খালি শ্লিভলেছ পিন্ধিলে হয় আৰু, অকণমান বাহুচাহবোৰ ডাঙৰ যে ভকত লাগে, কিন্তু ভাল। মই এই কালাৰটো বহুত বিচাৰিছিলোঁ। প্লাছ এই কাপোৰটো অকণমান যে মানে কি ছেটিন টাইপ, সেইটো বিৰাট ধুনীয়া লাগে। এইটো কিনিছোঁ 79 rupees-ত। তাৰপিছত এটা এনেকুৱা বেগ কিনিছোঁ, এই বেগটো হয় আপোনাৰ ব্লেকবেৰী, এই টপটো হয় জেক এণ্ড জোনছৰে। আৰু বেগটো মোৰ এটা কাৰণে ভাল লাগিলে, কাৰণ মই এনেকুৱা এটা ছেম বেগ বেগিটৰ ইউজ কৰি আছিলোঁ। যদি আপোনালোকে মোক চিনি পায় জানিব, সেই বেগটো বহুতেই মানে ইউজ কৰিছোঁ মই। তো ছেম আজি এনেকুৱা এটা পালোঁ ভাল, আপুনি এইফালে কাৰ্ড হোল্ডাৰ ৰাখিব পাৰিব, এইফালে কইনছৰ কাৰণে চিন আছে, এইফালে ফোনছৰ কাৰণে, ভেৰি নাইচ। মোৰ এইটো বেগটো ভাল লাগে। আৰু এইটো কিমান লৈছে জানে, অনলি 190 rupees, জাষ্ট ইমাজিন। তাৰপিছত নেক্সটটো বহুতখিনি জেক এণ্ড জোনছৰ পৰাই পাইছোঁ। মই একচুৱেলি ক'ব গ'লে জেক এণ্ড জোনছৰ যেতিয়া মেইন আউটলেটত যাওঁ, তেতিয়া মই এনেকুৱা দেখা নাই, বা মে বি আই হেভ নট নটিচ, বাট আজি দেখিছোঁ ভাল লাগিলে। অগেন স্লিভলেছ এইটো এটা লৈছোঁ, এইটোৰ সেনেকুৱা লৈছে, এইটো লৈছে 180 rupees। নেক্সট এইটো ৰিজুৱে ক'লে দেই লওঁ ভাল লাগিব, তাৰপিছত ভাবিলোঁ কি মোৰ ওচৰতো এনেকুৱা নাই, এনেকৈ ফাইন, বাট আল্টিমেটলি মোৰ চব শ্লিভলেছে ল'লোঁ। আৰু য'ত গৈ আছোঁ মানে আই মিন গুৱাহাটী, তাতেতো বিৰাটে গৰমেই, অলপ অলপ বৰষুণ দি আছে, বাট ষ্টিল চলিব আৰু। এইটো লৈছে 100 rupees। তাৰপিছত আমি দুইজনীয়ে এটা ছেম লৈছোঁ, একদম দুইজনীৰে একেবাৰে চকু কৰিছে, এটা H&M-ৰ ড্ৰেছ লৈছোঁ, এইটো হয় চাওক, বিৰাট ধুনীয়া, আগৰ পৰা এনেকুৱা বি অকণমান লেচ আছে, এইটো টাইপ, এইটো হয় ড্ৰেছ, ধুনীয়া। এইবোৰ চব যেতিয়া ধুনীয়াকৈ ষ্টাইলিং কৰিম, তেতিয়া আপোনালোকে যদি মোক ফ'ল' কৰে ইনষ্টাগ্ৰামত বা ফেচবুকত, তেনেহ'লে দেখা পাম।
আৰু দ্য শ্বপিং কামছ টু এন এণ্ড আৰু একো বস্তু নাই ইয়াতে লাষ্ট হয় এইটো ইউ চি বিৰ পৰা ল'লোঁ এটা শ্বাৰ্ট হয় শ্বাৰ্টটো কিন্তু হয় স্লিভলেছ ভাবিছোঁ কিবা এটা কৰি ষ্টাইল কৰিম বুলি সেইকাৰণে ল'লোঁ আৰু কিন্তু নাজানো মই মাকো ৰিজিক কৈছোঁ এইটো পিন্ধিলে অকণ মোক কণ্ডাক্টৰ নিচিনা লাগিব নেকি নাজানো আহিব মই এইটো ফিলিংটো আহি আছিলে বাট ল'লোঁ আৰু পিন্ধিম যিহেতু এইটোৰ দাম হয় 2300 আৰু মই পাইছোঁ 400 উইচ ইজ গুড ধুনীয়া তো অলমষ্ট লাইক 1500 নিচিনাত মই ইমানকেইটা বস্তু পাইছোঁ উইচ ইজ ভেৰি গ্ৰেট বিকজ আজিকালি কি হয় এনেকুৱা স্পেচিয়েলি মোৰ মই বেলেগৰ কথা নাজানো বহুতৰ থাকে ব্ৰেণ্ডে পিন্ধিম বা এনেকুৱাই পিন্ধিম মোৰ এনেকুৱা নাই মোৰ বস্তুটো মই কেৰি কৰিব পাৰিছোঁনে নাই মই চাওঁ মোক শ্বুট কৰিছে নাই সেনেকুৱা চাওঁ তো মোৰ হ'ব পাৰে ব্ৰেণ্ডৰ বহুতো হাই প্ৰডাক্টছ থাকিব পাৰে আৰু কিছুমান হ'ব পাৰে এনেকুৱা প্ৰডাক্টছো তো এইটোৰ কথা আমি বহুত আগতে ভাবি আছিলোঁ মই ৰৈছোঁ যাম বুলি তো আজি ফাইনেলি সেইকাৰণে গ'লোঁ আৰু এই প্ৰডাক্টছখিনি কিনিলোঁ এইটো আছে বসবনগুৰি জয়নগৰ ওচৰতে পৰে তো আপোনালোকৰ যদি ইমান কমতে 100 বস্তু কিনিব মন আছে তেনেহ'লে যাব পাৰে আৰু যাব তাতে বালাজী গাৰ্মেণ্টছ বুলি কয় সেইটো জেগাটোৰ নাম এক মিনিট পাব শ্ৰী বালাজী ক্ৰিয়েশ্যন বুলি কয় গান্ধী বজাৰ বাসবনগুৰি দুটাই ওচৰতে বালাজী ফেশ্যনছৰ এটা বালাজী ক্ৰিয়েশ্যন বালাজী যোনটো ক্ৰিয়েশ্যনটো হয় তাতে আপুনি আৰু দুটাতে বহুত অপশ্যনছ পাব বহুত ফৰ মেন উইমেন এণ্ড কিডছ এজ ৱেল চ' এভৰিবডি কেন এক্সপ্ল'ৰ ক্ৰিয়েশ্যনছটোত অলপ বেছি অপশ্যনছ আছে আমি একচুৱেলি ভাবিছিলোঁ জোতা কিনিম বুলি মোৰ প্ৰিয় জোতা কিনিব মন আছিলে দুইজনীৰে কিন্তু বিচাৰি নাপালোঁ চাইজৰ অলপমান প্ৰব্লেম হ'ল বাট যিয়ে নহওক মই যি কিনিলোঁ সেইখিনিতো দেখালোৱে আৰু ৰিজুৰখিনি দেখাব নহ'ল কাৰণ অলপমান দেৰি হ'ল তাইৰো যাব আছে ক'ৰবাত আৰু মোৰো যাব আছে তো সেইকাৰণে পটাপট ঘৰ আহি গ'লোঁ তাইও গ'লগৈ তো তাইখিনি যেতিয়া তাই পিন্ধিব তেতিয়া মই যেতিয়া টাইম মিলে আৰু মই দেখাই দিম ঠিক আছে তেনেহ'লে আজিৰ ভিডিঅ'টো এইখিনিতে এণ্ড কৰোঁ কাৰণ কালি ছানডে 22nd আমি গৈছোঁ ক'বালে তো জেগাটো কমন হয় মই গৈয়ে থাকোঁ বাট এবাৰ একদম বেলেগ এটা ৱেট কৰি আছোঁ চ' সেইটো দেখাম আৰু তেতিয়ালৈ এইটো ব্লগ কিন্তু যিমান পাৰে শ্বেয়াৰ কৰক কমেণ্ট কৰক আৰু লাইক কৰক আৰু আপোনালোকে ছাবস্ক্ৰাইব প্লিজ কৰিব দেই ছাবস্ক্ৰাইব ইমানেই মানুহে ভিডিঅ'টো চাই কিন্তু ছাবস্ক্ৰাইব নকৰে ঠিক আছে একো প্ৰব্লেম নাই এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক ওচৰতে থকা বেল আইকনটো টিপি দিয়ক যাতে মোৰ নতুন ভিডিঅ'বোৰ যেতিয়াই আহে আপোনালোকে ন'টিফাইড হৈ যায় ঠিক আছে টিল দেন টেক কেয়াৰ বাই বাই সবে ভালে ভালে থাকক আৰু বহুত জলদি আমি নতুন ভিডিঅ'ত লগ পাম বাই